নমস্কাৰ বন্ধুসকল, মই মেজিত আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, অৱশেষত ভাৰতীয় জনতা পাৰ্টি অৰ্থাৎ বিজেপিয়ে অসমৰ প্ৰতিটো সমষ্টিৰ কেণ্ডিডেটৰ নাম প্ৰকাশ কৰিছে। চূড়ান্ত লিষ্ট প্ৰকাশ কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ৰ পৰা প্ৰকাশ কৰা হৈছে অসমৰ কোন সমষ্টিত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব বা কোনে টিকট লাভ কৰিছে। অসমৰ বিজেপি দলৰ তৰফৰ পৰা অসমৰ কোন সমষ্টিত কোনে টিকট লাভ কৰিছে আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। অৱশেষত বিজেপিয়ে ঘোষণা কৰিলে 70টা বিধানসভা সমষ্টিৰ চূড়ান্ত প্ৰাৰ্থীৰ তালিকা। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ত ঘোষণা কৰা হয় এই প্ৰাৰ্থীৰ তালিকা। বিজেপিৰ ৰাষ্ট্ৰীয় নেতাই সম্বোধন কৰা সংবাদমেলত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অগপৰ সভাপতি অতুল বৰা। কোনে ক'ৰ পৰা টিকট পালে চাওক। মাজুলীত টিকট পাইছে সৰ্বানন্দ সোণোৱাল, জালুকবাৰী হিমন্ত বিশ্ব শৰ্মা, পাটাচাৰকুচি ৰঞ্জিত দাস, ঢেকিয়াজুলি অশোক সিংহল, বৰচলা গণেশ লেম্বু, চতিয়া পদ্ম হাজৰিকা, বিহালী ৰঞ্জিত দত্ত, গহপুৰ উৎপল বৰা, ভট্টদৰ আঙুৰলতা ডেকা, যোৰহাট হিতেন্দ্ৰনাথ গোস্বামী, মৰিয়নি ৰমণী তাঁতী, শিৱসাগৰ সৰুবী ৰাজকৌৰী, ডিব্ৰুগড় প্ৰশান্ত ফুকন, দুলিয়াজান তেৰজ গোৱালা, ৰাতাবাৰী বিজয় মালাকাৰ, পাথাৰকান্দি কৃষ্ণন্দু পাল, বদৰপুৰ বিশ্বৰূপ ভট্টাচাৰ্য, কাটলিচৰা সুব্ৰত নাথ, চামগুৰি অনিল শইকীয়া, সৰুপথাৰ বিশ্বজিৎ ফুকন, গোলাঘাট অজন্তা নেওগ, খুমটাই মৃণাল শইকীয়া, তিতাবৰ হেমন্ত কলিতা, নাজিৰা ময়ূৰ বৰগোহাঁই, সোণাৰী ধৰ্মঞ্চৰ কবৰ, থাওৰা কুশল দৌৰী, বিহুপুৰী অমিয় ভূঞা, লখিমপুৰ মানৱ ডেকা, ঢকুৱাখানা নৱকুমাৰ দলে, ধেমাজি ৰণোজ পেগু, জনাই ভুৱন পেগু, মৰাণ চক্ৰধৰ গগৈ, লাহোৱাল বিনোদ হাজৰিকা, টিংখাং বিমল বৰা, নাহৰকটীয়া তৰংগ গগৈ, ডিপগৈ চুৰণ ফুকন, মাৰ্ঘিৰিটা ভাস্কৰ শৰ্মা, শদিয়া বলিন চেতিয়া, ৰঙাপাৰা কে দাঁতি, বিশ্বনাথ প্ৰমোদ বৰঠাকুৰ, ধিং সঞ্জীৱ বৰা, ৰূপহীহাট নাছিৰ হুছেইন, বৰমপুৰ জিতু গোস্বামী, চামগুৰি অনিল শইকীয়া, সৰুপথাৰ বিশ্বজিৎ ফুকন, মাহমৰা যোগেন মোহন, শিলচৰ দীপায়ন চক্ৰৱৰ্তী, সনাই আমিনুল হক লস্কৰ, ধলাই পৰিমল শুক্লবৈধ্য, সুন্দৰবন মিহিৰকান্তি চুম, লক্ষীপুৰ কৌশিক ৰয়, কাটিগড়া গৌতম ৰয়, বকাজান নমুল মুমিন, ডিফু বিদ্যা সিং ইংলেং, বৈঠালংজু ৰূপ সিং তেৰাং, কমলপুৰ ইন্দ্ৰ কলিতা, ৰঙিয়া ভৱেশ কলিতা, নলবাৰী জয়ন্ত মল্ল বৰুৱা, পানেৰী বিশ্বজিৎ দৈমাৰী, মঙলদৈ গুৰুজ্যোতি দাস, মাজবাট জিতু কিষাণ, জাগিৰোড পীযুষ হাজৰিকা, নগাঁও ৰূপক শৰ্মা, মৰিগাঁও ৰমাকান্ত দেউৰী।